কুকিং উইথ পলিৰ আনটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ। আজিৰ ৰেচিপি হ'ল এগ সালাড। তাৰ বাবে প্ৰথমতে এটা গাজৰ, এটা তিয়ঁহ, এটা পিঁয়াজ ভালদৰে ধুই পিহনাৰ সহায়ত চকলকৈ আৰু মিহি মিহিকৈ পিহি পেলালোঁ। পিহা হ'লত তিয়ঁহ, গাজৰ আৰু পিঁয়াজখিনি এটা পাত্ৰলৈ কাঢ়ি ল'লোঁ। তাতে এচামুচ চিলি ফ্লেক্স, মিক্সড হাৰ্ব, ৰক সল্ট আৰু জোখ অনুসৰি অলপ জালুক দি দিলোঁ। দুটা সিজাই থোৱা ডিম সৰু সৰুকৈ কাটি চালাডখিনিৰ ওপৰত দি দিলোঁ। গোটেইখিনি একেলগে আকৌ এবাৰ মিহলাই পেলালোঁ চামুচৰ সহায়ত। শেষত 4 চামুচ ক্ৰীম ঢালি দিলোঁ। ক্ৰীম নাথাকিলে আপুনি গাখীৰৰ সৰ নাইবা ডাঠ দৈৰো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া সালাড পৰিৱেশনৰ বাবে ৰেডি হৈ গ'ল। অলপ সময় ফ্ৰিজত থৈও এই সালাড পৰিৱেশন কৰিব পাৰে। খুব মজাৰ এই সালাড এবাৰ ট্ৰাই কৰি চাব। আজিলৈ আহিলোঁ। সকলোকে ধন্যবাদ।